অৱস্থা দেখি সকলোৱে কৈ আছে যে ৰেষ্টত থাকা, যিমান পাৰা ৰেষ্ট লোৱা, লগতে স্কুটি চলাবলৈ একেবাৰে মানা কৰি আছে। হয়তো দুই একদিনতে মই ডক্তৰৰ তাতে যাব লগাও হ'ব পাৰে। কলডিলো আজিকালি বহুত দাম হৈ গ'ল, 50 টকা ফিক্স ৰেট মানে বৰপেটাত, এইটো মই 50 টকাই ল'লে চাগে, আৰু অকণমান ডাঙৰ হ'লে 80 টকা 90 টকা সেনেকুৱা। হেল্ল' এভৰিওৱান, এছামিছ মাদাৰ ডায়েৰীৰ কোনো এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এয়া আমি স্কুলৰ পৰা আহিলোঁ মাইনা আৰু মই। মাইনাক আজি চুলিত তেল লগাই দিছিলোঁ, এয়া চাওক, তেল লগাই খোপা বান্ধি লৈছে। আচলতে মাইনাক যেতিয়াই মই মূৰ ধুৱাওঁ তাৰ 1 ঘণ্টা বা 1.5 ঘণ্টা আগত এনেকৈ তেল লগাই দিওঁ, তাৰপিছত মূৰটো ধুৱাই দিওঁ। ময়ো সেইটো প্ৰচেছে ফ'ল' কৰোঁ, মাইনাৰ ক্ষেত্ৰতো সেইটোৱে কৰোঁ। আজি মূৰ ধুৱাই দিম, সেইকাৰণে এই তেল চেল লগাই খোপা বান্ধি আছে। এতিয়া আমি চাহ খাই লওঁ, প্ৰথমতে চাহটা খাই তাৰপিছত ভাত বনাম। আজি শনিবাৰ, তাই ডান্সৰ ক্লাছ আছে, সেইকাৰণে দৌৰা দৌৰি পটাপট মানে ভাত বনাব লাগিব। 1 বজাত ভাত চাত খাই 1-1.5টাত আজৰি হৈ তাইক টোপনি নিয়াব লাগিব, সেইকাৰণে মই পটাপট প্ৰথমতে চাহ খাই লওঁ। চাহ খাই তাৰপিছত ভাত তাত বনাম, গতিকে ব্লগটো চাই থাকিব আমি কিদৰে কি কি কৰোঁ আজি। আৰু ভাল লাগিলে লাইক কৰিব, লগতে আজি যদি প্ৰথমবাৰৰ বাবে আমাৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। আহক তেন্তে আজিৰ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ। এই প্ৰিয় ঠাইখিনিত বহি অকণমান চাহ খাই লওঁ, এইখিনি মোৰ অতিকৈ প্ৰিয় ঠাই। আমি চাহ তাহ খাই আজৰি হ'লোঁ, এতিয়া মই আকৌ পাকঘৰত আহিছোঁ। আজি বনাম এই কলডিল ভাজি। কলডিলো আজিকালি বহুত দাম হৈ গ'ল, 50 টকা ফিক্স ৰেট মানে বৰপেটাত, এইটো মই 50 টকাই ল'লে চাগে, আৰু অকণমান ডাঙৰ হ'লে 80 টকা 90 টকা সেনেকুৱা, অকণমান সৰুৰ নিচিনা পায়, এইটো 50 টকা লৈছে। দাম হ'লেও কিন্তু ইয়াৰ গুণাগুণ বহুত বেছি আছে, সেইকাৰণে আমি কেতিয়াবা দামৰ কথা চিন্তা নকৰি এনেকুৱা ধৰণৰ থলুৱা খাদ্যবিলাক বা পাচলিবিলাক সেইবিলাক কিনি আনি খোৱাটো ভাল। কাৰণ আমি পেকেট ফুড কিছুমান, ধৰি লওক চকলেট হওক, আইচক্ৰীম বা তেনেকুৱা ধৰণৰ ব্ৰইলাৰ মাংসখিনিও কথা কৰোঁ, সেইবিলাক আমি কোনো ধৰণৰ দাম দৰ নকৰোৱাকৈ পটকৈ লৈ আহোঁ। কিন্তু এনেকুৱা ধৰণৰ যিবিলাকৰ ভেজাল নাই, ঢেকীয়া শাক হওক, খুতুৰা শাক হওক, বা এনেকুৱা আমাৰ যিবিলাক থলুৱা বস্তু আমি বজাৰত দেখা পাওঁ, সেইবিলাক আমি বহুত দৰ দাম কৰি থাকোঁ, আৰু কেতিয়াবা সেই অকণমান দামৰ কাৰণে সেইবিলাক ননাকৈ আহি যাওঁ। যে তেনেকুৱা কৰিব নালাগে, পাৰিলে এনেকুৱা এই থলুৱা বস্তুবিলাক আনিব লাগে। আৰু এয়া মাইনাক মই গা পা ধুৱাই লৈ আহিলোঁ। এতিয়া মই তাইৰ মূৰটো মচি দি আছোঁ, দেখিছেনে মূৰটো যেতিয়া মচি দি আছোঁ কিমান উৎপাত কৰি আছে, এফালে দৌৰিছে, সিফালে দৌৰিছে, এইটো কৰিছে, সেইটো কৰিছে। মুঠতে 10 মিনিটৰ কামটো আমাৰ 1/2 ঘণ্টা লাগি যায়, এনেদৰেই মোৰ টাইমবিলাক গুচি যায় তাইৰ লগত। মাইনা গা পা ধুৱাই আজৰি কৰি মই টিভি লগাই দিলোঁ, তাই টিভি চাই চাই এইফালে কিবা আৰ্ট কৰে বোলে, চাওকচোন কি বনায়, কি আৰ্ট কৰে আপোনালোকে। এয়া আমাৰ দুপৰীয়াৰ ভাত হৈ গ'ল, পূৰা 1 বাজি গ'ল, মই ভাত দিওঁ আৰু মাইনাক। এয়া ভাত, কণীৰ প্লেইন অমলেট, আৰু এয়া হৈছে কলডিল, আলু আৰু বুট ভাজি, নেমু এইটো পূৰা দিছোঁ, আৰু এয়া অমিতা দিয়া দাইল। এতিয়া তাইক খুৱাওঁগৈ, তাৰপিছত আপোনালোকক লগত পুনৰ কথা পাতি আছোঁ। ফ্ৰেণ্ডছ, আমি দুপৰীয়াৰ ভাত চাত খাই আজৰি হ'লোঁ। এইজনী আমাৰ তেতিয়া আৰ্টিষ্ট
হৈ একেবাৰে গা ধুৱাই উঠিছিলোঁহে, অকণমান পিছতে গোটেই কাপোৰ লেতেৰা কৰি দিলে, আকৌ কাপোৰ চেঞ্জ কৰি দিব লগা হৈছে। এনেকৈ কাপোৰ দিনতে 2-3 যোৰ ওলাই গৈ এতিয়া খেলি আছে এজনী। এতিয়া শুব, 1:40 হ'ল, 3:15 মানলৈকে শুৱাম, ডান্সৰ ক্লাছ আছে 3:30। সেইকাৰণে পুৰা দৌৰা দৌৰি হয় আজিকালি শনিবাৰ আৰু দেওবাৰটো দুপৰীয়া ভাত খাওঁতে। আৰু মই 2টাৰ আগতে তাইক খুৱাই লৈ আজৰি কৰাব লাগিব, অকণমান টোপনি নিয়াম, নহ'লে মই আগৰ ভিডিঅ'টো কৈছোঁৱে টোপনি নগ'লে তাইৰ বহুত ভাগৰ লাগে আৰু ডান্সৰ ক্লাছতে টোপনি টোপনিৰ ভাৱ আহি যায়। সেইকাৰণে সদায় এনেকৈ দৌৰা দৌৰিকৈ ৰান্ধি বাঢ়ি খুৱাই 1-2টাৰ ভিতৰত আজৰি হওঁ। এতিয়া শুম, মাইনা শুব, ময়ো অকণমান ৰেষ্ট লওঁ, তাৰপিছত আপোনালোকৰ লগত পুনৰ কথা পাতিম। গতিকে আমাৰ ব্লগটো চাই থাকিব। এয়া আমি ডান্সৰ ক্লাছত যাব ওলাইছোঁ। চকলেট খাই আছে ফ্ৰেণ্ডছ। এতিয়া পুনৰ আপোনালোকৰ ওচৰলৈ আহিছোঁ। এতিয়া ভাবিলোঁ অকণমান আপোনালোকৰ লগত কথা পাতি লওঁ। মাইনাক মই ডান্সৰ ক্লাছত থ'লোঁ, ডান্সৰ ক্লাছত থৈ মই পুনৰ বজাৰ গ'লোঁ। বজাৰত গৈ ঘৰৰ কিবাকিবি বজাৰ কৰি আনিলোঁ, ঘৰুৱা বস্তুৱেই লগা আছিলে, সেইখিনি বজাৰ কৰি আনি এতিয়া 1 ঘণ্টামান সময় অকণমান অকলে ৰেষ্ট পাইছোঁ। তাৰপিছত আকৌ আনিব যামে অকণমান পিছতে। একেদিন আচলতে মোৰ এনেকুৱা অৱস্থা হৈছে নহয়, মোৰ অৱস্থা দেখি সকলোৱে কৈ আছে যে ৰেষ্টত থকা, যিমান পাৰা ৰেষ্ট লোৱা, লগতে স্কুটি চলাবলৈ একেবাৰে মানা কৰি আছে। হয়তো 2-1 দিনতে মই ডক্তৰৰ তাতে যাব লগাও হ'ব পাৰে। আচলতে কি হৈছে জানেনে, মোৰ মানে অত্যন্ত কঁকালৰ বিষ। কঁকালৰ বিষ মানে সাধাৰণ বিষ নহয় আৰু, যিটো স্লিপ ডিস্ক হয় যে কঁকালত, সেনেকুৱা ধৰণৰ হৈছে মানে। সেইটোৰ কাৰণে মই স্কুটি চলালে যেতিয়া ঠেকেচা খাওঁ, একে কঁকালটো ছিঙি যোৱাৰ নিচিনা লাগে। আচলতে এইটো স্কুটি চলোৱাৰ কাৰণেই হৈছে, কাৰণ মোৰ স্কুলত যোৱা ৰাস্তাটো একেবাৰে বেয়া, বহুত ঠেকেচা খাই খাই যাব লাগে, তাৰ ফলতে এইটো হৈছে চাগে। ইয়াৰ উপৰি মই তলত বহিব নোৱাৰোঁ, একেথিৰে থিয় হৈ থাকিব নোৱাৰোঁ। এইটো মোৰ 1 সপ্তাহমান হ'ল। মাজতে মেডিচিনো খালোঁ, পেইনকিলাৰ খাই বিষটো কমিলে, কিন্তু মানে একেবাৰে থিয় হৈ থাকোঁ যেতিয়া মোৰ কঁকালটো টানি ধৰে, মানে একেবাৰে কেনেকুৱা লাগে মই আপোনালোকক ক'ব পৰা নাই। মানে কি ইমান অশান্তি পাইছোঁ, এই ঈদৰ বন্ধ গ'ল, তেতিয়া মই ব্লগ একো নকৰিলোঁ, কঁকালৰ বিষতে এনেই আছোঁ। মানে শুই থাকিলেও কঁকালটো বিষাই থাকে, এনেকুৱা অৱস্থা। কিন্তু উপায় নাই, তেনেকৈয়ে কৰিয়ে আছোঁ, স্কুটি চলায়ে আছোঁ, এইটো সেইটো কৰিয়ে আছোঁ। যোৱাকালি ঘৰ মচিলোঁ, ঘৰ মচোঁতে এনেকুৱা কঁকাল মানে ছিঙি গৈছে কঁকালটো। কিন্তু উপায় নাই ন, কৰিব লাগে আৰু, বাচ্চাই কিমান ঘৰ লেতেৰা কৰে জানেই। গতিকে একেইদিন মানে মই কঁকালৰ বিষতে মই ভাবি আছোঁ, চাওঁ কেইদিনমান কিছুমান এক্সাৰচাইজো কৰি আছোঁ আৰু লগতে খোজকাঢ়ি আছোঁ মই সন্ধিয়া। যদি ভাল নহয় তেনেহ'লে ডক্তৰৰ তাত যাব লাগিব, নহ'লে এই কঁকালটোৱে আমাৰ মেইন, আমাৰ বডিটো গোটেই কঁকালটোৱে ধৰি ৰাখে। মানে আমাৰ ৰাজহাড়ডালতে যদি কিবা এটা প্ৰব্লেম হয় কেনেকুৱা হ'ব আপোনালোকে ভাবকচোন। আৰু বিশেষকৈ স্কুটি চলোৱা ক্ষেত্ৰত, আৰু স্কুটি নিনিলে মোৰ স্কুলত যোৱা বহুত অসুবিধা হৈ যায়, সেইকাৰণে মানে বিষে লৈ লৈ হ'লেও মই স্কুটি চলাই গৈয়ে আছোঁ। মানা কৰি আছে স্কুটি চলাব সকলোৱে, কিন্তু উপায় নাই, স্কুটি নিনিলে নহয়ে। সেয়ে ভাবিছোঁ মই বেল্ট এটা কিনি লওঁ, হয়তো বেল্টটো মাৰি গ'লে অকণমান প্ৰেচাৰটো কম পৰিব, যাৰ কাৰণে মোৰ বিষ চিষবিলাক অকণমান কমিব পাৰে। কিন্তু মই মানে এনেকুৱা কঁকালৰ বিষ কেতিয়াও পোৱা নাছিলোঁ আৰু অসহ্যকৰ, মানে কি ক'ম আপোনালোকক, মানে অসহ্য। আপোনালোকে আশীৰ্বাদ কৰিব সোনকালে যাতে ভাল হওঁ, কাৰণ মই সুস্থ থাকিলেহে মই মোৰ সন্তানক ভালকৈ চাব পাৰিম, মোৰ ডিউটি কৰিব পাৰিম, নহয় জানো। গতিকে সকলোৱে আশীৰ্বাদ কৰিব দেই সোনকালে ঠিক হোৱাৰ কাৰণে। গতিকে আজিৰ ব্লগটো ইমানতে সামৰোঁ। ব্লগটো চাই কেনে পালে প্লিজ জনাব, বহুত বেছি একো দেখুৱাব নোৱাৰিলোঁ আজি, এনেকৈ দেখিছে বহুত গৰম লাগিছে, পুৰা ঘামি গৈছোঁ। গতিকে ব্লগটো ইমানতে সামৰোঁ, ব্লগটো চাই কেনে পালে প্লিজ জনাব, আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে আজি যদি প্ৰথমবাৰৰ বাবে আমাৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো অল কৰি দিব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।